বতৰটো ধুনীয়া কৰিছে, তাতে আমাৰ হেৰি বুঢ়ীজনী নাই নহয়, শাহু বুঢ়ীৰ কথা কৈছোঁ, আইঅ একদম পচন্দ নহয়, মনটো মুকলি লাগিছে কালি পুৱাই আৰু গধূলিতে ওলাই গৈছে, কোনোবা বোলে হেৰি কোনোবা লগৰ এজনী আছে নে কোন বোলে তাহাঁতৰ ঘৰলৈ গ'ল বুলি, নাহা মই ভালেই পাইছোঁ, একদম গধু গধু ভাৱটো নাইকিয়া হ'ল আকৌ ঘৰখনত, বুঢ়ীজনী থাকিলে একদম খেচখেচাই থাকিব নহয়, এনেই তেতো ফালি থাকে আৰু, আইঅ এজনী দেখিছ কেনেকৈ দেখিবলৈ মোক চাইছে, আই বাকী বাকী ৰহ তোক কিবা খাবলৈ দিম ৰহ, হেৰি দানা অলপ বনাই আছোঁ সিজাই আছোঁ ৰহ, আইঅ এইজনী যে ভাতাম কৈছোঁ নহয় ভাল গাখীৰ দিছে আৰু দেই, মুখ নালাগিলে হ'ল মুঠতে, এইকেইদিন অকণমান কালি পাৰে আজি ৰাতিপুৱা সেই গাখীৰ খাওঁতে অলপ বেছিয়ে পাৰোঁ, আমাৰ বুঢ়ীজনীয়ে মানে মানে নি বিকে যেনহে পাইছোঁ মই, ৱা মই গাখীৰলৈ যাবলৈ লৈছিলোঁহে আপুনি আহিয়ে দিলে,
খাই মেলি আৰু মেজেঙি ঘৰলৈ গুচি যাম। চাওঁচোন কি কি কাপোৰ আনিছে এজনীয়ে। যেনে যদি এজনী ভাল কাপোৰ পিন্ধি থাকে আকৌ বোৱা কাপোৰ দুযোৰমান মোৰ ল'বহে লাগিব। এইকেইদিন হাঁহ কণী ৰাছিলে হেৰি ব্লাউজ চিলাইছিলে, পইচাকেইটামান পাইছোঁ। কাপোৰকেইটা কিনি থৈ দিওঁ আৰু, নহ'লে হেৰি খৰচ হৈ যায় পায়। চাই লওচোন, শুনচোন, এইডাল ডিঙিটো বেলেগ ধুনীয়া লাগিছে আকৌ দেখিবলৈ।